মাত্ৰ এটা টুকুৰাই বিপদ মাতিব পাৰে পৃথিৱীৰ এটা ভয়াবহ দিনৰ বাবে সাজু হওক আপুনিও বিজ্ঞানৰ দ্ৰুত বিকাশেই হ'ব পাৰে বিপদ আপুনি মই নেদেখাকৈ গঢ় লৈছে এখন ভয়ংকৰ জাল বৰ্তমান সময়ত হোৱা বায়ু প্ৰদূষণৰ কথা আৰু নতুনকৈ ক'ব নালাগে নদী উপনদী সাগৰ মহাসাগৰত আৱৰ্জনাৰ দল বৃদ্ধি হৈছে পৃথিৱীৰ উষ্ণতাও কিন্তু ইয়াৰ মাজতে আহি আছে আন এক বিপদ সমগ্ৰ পৃথিৱীৰ বাবেই ভয়াবহ দিনৰ আগজাননী এয়া এইবাৰ মহাকাশত জমা হৈছে আৱৰ্জনা 8400 টন আৱৰ্জনা জমা হৈছে মহাকাশত মহাকাশ সংস্থা নাছাই প্ৰকাশ কৰিছে এই তথ্য বিভিন্ন দেশে ইটোৰ পাছত আনটো উপগ্ৰহ পঠিয়াই আছে মহাকাশলৈ উপগ্ৰহ উৎক্ষেপণৰ পাছত ৰৈ গৈছে ৰকেটৰ টুকুৰাসমূহ সেই টুকুৰাসমূহেই এতিয়া সৃষ্টি কৰিছে আৱৰ্জনাৰ ইয়াৰে সৰ্বাধিক আৱৰ্জনা ৰাছিয়াৰ নাছাই প্ৰকাশ কৰা মতে এই আৱৰ্জনা ঘণ্টাত প্ৰায় 28,000 কিলোমিটাৰ বেগেৰে পৃথিৱীৰ কক্ষপথত ঘূৰি আছে ইয়াৰে এটা টুকুৰাও যদি বাগৰি পৰে তেন্তে পৃথিৱীৰ বিপদ নিশ্চিত মাত্ৰ এটা টুকুৰাই বিপদ মাতিব পাৰে পৃথিৱীৰ এটা ভয়াবহ দিনৰ বাবে সাজু হওক আপুনিও বিজ্ঞানৰ দ্ৰুত বিকাশেই হ'ব পাৰে বিপদ আপুনি মই নেদেখাকৈ গঢ় লৈছে এখন ভয়ংকৰ জাল বৰ্তমান সময়ত হোৱা বায়ু প্ৰদূষণৰ কথা আৰু নতুনকৈ ক'ব নালাগে নদী উপনদী সাগৰ মহাসাগৰত আৱৰ্জনাৰ দল বৃদ্ধি হৈছে পৃথিৱীৰ উষ্ণতাও কিন্তু ইয়াৰ মাজতে আহি আছে আন এক বিপদ সমগ্ৰ পৃথিৱীৰ বাবেই ভয়াবহ দিনৰ আগজাননী এয়া এইবাৰ মহাকাশত জমা হৈছে আৱৰ্জনা 8400 টন আৱৰ্জনা জমা হৈছে মহাকাশত মহাকাশ সংস্থা নাছাই প্ৰকাশ কৰিছে এই তথ্য বিভিন্ন দেশে ইটোৰ পাছত আনটো উপগ্ৰহ পঠিয়াই আছে মহাকাশলৈ উপগ্ৰহ উৎক্ষেপণৰ পাছত ৰৈ গৈছে ৰকেটৰ টুকুৰাসমূহ সেই টুকুৰাসমূহেই এতিয়া সৃষ্টি কৰিছে আৱৰ্জনাৰ ইয়াৰে সৰ্বাধিক আৱৰ্জনা ৰাছিয়াৰ নাছাই প্ৰকাশ কৰা মতে এই আৱৰ্জনা ঘণ্টাত প্ৰায় 28,000 কিলোমিটাৰ বেগেৰে পৃথিৱীৰ কক্ষপথত ঘূৰি আছে ইয়াৰে এটা টুকুৰাও যদি বাগৰি পৰে তেন্তে পৃথিৱীৰ বিপদ নিশ্চিত নিউজ ডেস্ক বাৰ্তা এনী